Hello everyone. Good morning to all. Welcome to ADRE Adda. আজি লেকচার 8 হবো না 9 হবো যোৱাকালি কি হৈছিল আজি লেকচার 9 হবো 9 Hello and welcome to ADRE Adda. আজি আমি লৈ আহিছো মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী লেকচাৰ 9 তাৰ পিছত আৰু এটা লেকচাৰ হ'ব লেকচাৰ 10 আৰু তাৰ পিছত আমাৰ এই যেটো তাৰ পিছত আৰু এটা লেকচাৰ হ'ব লেকচাৰ 10 তাৰ পিছত আমাৰ এই মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী কমপ্লিট হ'ব ঠিক আছে সো লেটস ষ্টাৰ্ট দা ক্লাস তো আমি ক্লাস ষ্টাৰ্ট কৰিম ফৰ ভেৰিয়াছ কম্পিটিটিভ এক্সাম এই যেটো ইণ্ডিয়ান হিষ্ট্ৰী লেকচাৰ সিৰিজ মই চলাই আছো দ্যাট ইজ ADRE গ্ৰেড 3 4 ৰ কাৰণে তাৰ পিছত অসম গভৰ্ণমেণ্টৰ যিমান কেইটা ডিপাৰ্টমেণ্টেল আছে PG গ্ৰেজুৱেট টেট অসম পুলিচৰ SI কনষ্টেবল APSC ডিসিপ্লিন এই সকলোবোৰ এক্সামৰ কাৰণে আমাৰ এই কম্প্ৰিহেনসিভ ব্যাচ ঠিক আছে যত আমি অলৰেডি ডিসকাস কৰিলো এডভেন্ট অফ ইউৰোপিয়ানস ঠিক আছে তাৰ পিছত আমি পিপল ৰেজিস্ট্যান্স এগেইনষ্ট ব্ৰিটিছ এডু চেপ্টাৰ ডিসকাস কৰিলো সোশিও ৰিলিজিয়াছ ৰিফৰ্ম মুভমেন্ট ডিসকাস কৰিলো ইণ্ডিয়ান নেশনাল কংগ্ৰেছ ডিসকাস কৰিলো ৰিভলিউশনাৰী এক্টিভিটি ফেজ 1 ফেজ ডিসকাস কৰিলো ফাৰ্স্ট ওয়াৰ্ল্ড ওয়াৰ ডিসকাস কৰিলো নন কোঅপাৰেশন মুভমেন্ট ডিসকাস কৰিলো সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ডিসকাস কৰিলো আজি আমি স্টাৰ্ট কৰিম কোৱাইট ইণ্ডিয়া মুভমেন্ট আৰু আজি এই কোৱাইট ইণ্ডিয়া মুভমেন্ট বা কোৱাইট ইণ্ডিয়া মুভমেন্টৰ আগৰখিনি কি হৈছিল তাৰ পৰিপ্ৰেক্ষিতত মানে আলটিমেটলি ডাঙৰ টপিকটো হ'ল এইটো ঠিক আছে আৰু ভেৰি ইম্পৰ্টেন্ট মই অলৰেডি ক্লাছত কলো যে ইণ্ডিয়ান নেশনাল কংগ্ৰেছৰ পৰা দা কোৱাইট ইণ্ডিয়া মুভমেন্ট হেতু বহুত বেছি ইম্পৰ্টেন্ট কাৰণ ইয়াৰ পৰা বহুত বেছি কোৱেশ্চন আহে আৰু এইটো কি বুলি কোৱা হয় ইণ্ডিয়ান নেশনাল মুভমেন্ট ইণ্ডিয়ান নেশনাল মুভমেন্ট এইটো কি বুলি কোৱা হয় ইণ্ডিয়ান নেশনাল মুভমেন্ট বুলি কোৱা হয় এই ফেজটো ঠিক আছে সো লেটস ষ্টাৰ্ট দা ক্লাস তো সোৱা আমি অলপ পিছৰখিনি দি দিও যে আমি ইণ্ডিয়ান নেশনাল কংগ্ৰেছ কেতিয়া ফৰ্মেশন হৈছিল ইণ্ডিয়ান নেশনাল কংগ্ৰেছ ইজ ইন 1885 ঠিক আছে কোনে ফৰ্ম কৰিছিল এও হিউমে ঠিক আছে আৰু তাৰ পিছত আপোনাৰ ইণ্ডিয়ান নেশনাল কংগ্ৰেছৰ দুটা ভাগত বিভক্ত হৈছিল মডাৰেট এণ্ড এক্সট্ৰিমিষ্ট ঠিক আছে মডাৰেট এণ্ড এক্সট্ৰিমিষ্ট আৰু লৰ্ড কাৰ্জনে কি কৰিছিল পাৰ্টিশন অফ বেংগল কৰিছিল ঠিক আছে লৰ্ড কাৰ্জন ডিক্লেয়াৰ পাৰ্টিশন অফ বেংগল আমি এইবিলাক সব প্ৰিভিয়াস লেকচাৰত ডিসকাস কৰিছো পাৰ্টিশন অফ বেংগল আৰু যাৰ পৰিপ্ৰেক্ষিতত কি হৈছিল স্বদেশী মুভমেন্ট হৈছিল স্বদেশী মুভমেন্ট হৈছিল আৰু সেই স্বদেশী মুভমেন্টটো মডাৰেট লিডাৰ সকলে বিচাৰিছিল যে আপোনাৰ অনলি বেংগলত হ'ব লাগে কিন্তু এক্সট্ৰিমিষ্ট সকলৰ এজেন্ডা আছিল যে পেন ইণ্ডিয়া লেভেলত হ'ব লাগে তাৰ পিছত এইবিলাক মনোমালিন্য লৈ দুই পাৰ্টিৰ মাজত কি হয় আলটিমেটলি সুৰত সেশনত গৈ কি হয় স্প্লিট হয় ইন সুৰত সেশন অফ ইণ্ডিয়ান নেশনাল কংগ্ৰেছ 1907 তাত কি হয় INC স্প্লিট হয় INC স্প্লিটেড ইনটু টু গ্ৰুপ ঠিক আছে দ্যাট ইজ মডাৰেট এণ্ড এক্সট্ৰিমিষ্ট আৰু কিছু সময়ৰ কাৰণে কি হয় কংগ্ৰেছ বেন হয় বা কংগ্ৰেছত লিডাৰলেছ সিচুৱেচন আহি যায় আৰু তাৰ পিছত এটা মুভমেন্ট ষ্টাৰ্ট হয় সেই সময়ত দ্যাট ইজ হোম ৰুল মুভমেন্ট ঠিক আছে হোম ৰুল মুভমেন্ট কিহৰ কাৰণে ষ্টাৰ্ট কৰা হৈছিল যে আমাৰ হোম ৰুল ব্ৰিটিছ গভৰ্ণমেণ্টে স্বৰাজ দিব লাগে ঠিক আছে আৰু এইটো কোনে ষ্টাৰ্ট কৰিছিল এনি বেসেন্ট এণ্ড তিলক এনি বেসেন্ট এণ্ড তিলকে কি কৰিছিল ষ্টাৰ্ট কৰিছিল আমাৰ ইণ্ডিয়াত কেতিয়া 1916 ভেৰি ইম্পৰ্টেন্ট ঠিক আছে আৰু তাৰ পিছত আমাৰ ষ্টাৰ্ট হয় এট দ্যাট টাইম গান্ধীয়ান এৰা তো গান্ধীয়ান এৰা ইন ইণ্ডিয়া যদি আমি চাও তো 1914 ৰ পৰা 1915 ৰ পৰা till 1947 লৈকে চলে ঠিক আছে তো গান্ধীয়ান এৰাত কি হয় গান্ধীজীয়ে প্ৰথমে তিনটা সৰু সৰু আন্দোলনত ভাগ লয় ফাৰ্স্ট ওয়ান ইজ চম্পাৰণ 1917 তাৰপিছত খেৰা আহমেদাবাদ 1918 তাৰপিছত আপোনাৰ খেৰা দ্যাট ইজ 1918 ঠিক আছে তাৰ পিছত কি হয় ব্ৰিটিছ গভৰ্ণমেণ্টে এটা এক্ট পাস কৰে দ্যাট ইজ কল্ড ৰাওলাট এক্ট
ঠিক আছে আৰু সেই ৰাওলাট এক্টৰ প্ৰটেষ্টত ৰাওলাট এক্টত কি লিখা আছিল ৰাওলাট এক্টত যে ব্ৰিটিছ কেন ইমপ্ৰিজন ব্ৰিটিছে জেলত ভৰাই থব পাৰে যিকোনো মানুহক ফৰ 2 ইয়াৰ্স উইদাউট ট্ৰায়াল তাৰ কোনো ট্ৰায়াল নহব ঠিক আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত কি হল আপোনাৰ মানুহে প্ৰটেষ্ট ষ্টাৰ্ট কৰিলে আৰু সেই প্ৰটেষ্টত কি কৰিলে জেনাৰেল ডায়াৰ ওপেন ফায়াৰ কৰিলে ইন জালিয়ানৱালা বাগ আৰু এই জালিয়ানৱালা বাগ মাসাকাৰ হয় ঠিক আছে বাগ মাসাকাৰ জালিয়ানৱালা বাগ মাসাকাৰ ঠিক আছে কেতিয়া 1919ত আৰু তাত কোনে কৰিছিলে জেনাৰেল ডায়াৰে আৰু সেইটো ইনকোয়াৰ কৰিবলৈ কি কমিশন বনাইছিলে হান্টাৰ কমিশন ঠিক আছে ইমানখিনি ক্লিয়াৰ হান্টাৰ কমিশন বনাইছিলে ইজ দ্যাট ক্লিয়াৰ ইমানখিনি ক্লিয়াৰ ৰাওলাট এক জালিয়ানৱালা বাগ মাসাকাৰ ঠিক আছে তাৰ পিছত কি হৈছিল আপোনাৰ খিলাফত মুভমেন্ট ষ্টাৰ্ট হৈছিল কাৰণ তুৰ্কীৰ যেটো খিলাফ ফাৰ্ষ্ট ওয়াৰ্ল্ড ওয়াৰৰ সময়ত ওয়াৰ্ল্ড ওয়াৰ 1ত কি হৈছিল তুৰ্কী হাৰিছিল এগেইনষ্ট ব্ৰিটিছ আৰু তুৰ্কীৰ যেটো অটোমান এম্পায়াৰ আছিল তাৰ যিজন খলিফা আছিল সেই খলিফা পোষ্টটো কি কৰিছিল আপোনাৰ ব্ৰিটিছ সকলে এবলিশ কৰিছিল আৰু খলিফা কি আছিল মুছলিম সকলৰ সুপ্ৰিম লিডাৰ আছিল তো সেই কাৰণে অল ওভাৰ দা ওয়াৰ্ল্ড যিখিনি মুছলিম আছিল হিয়তে কি কৰিছে প্ৰটেষ্ট কৰিব ধৰিলে এগেইনষ্ট ব্ৰিটিছ আৰু ইণ্ডিয়াটো সেম এগেইনষ্ট ব্ৰিটিছ মুছলিম লিডাৰ সকলে প্ৰটেষ্ট কৰিলে আৰু সেইটো কোৱা হয় খিলাফত মুভমেন্ট ঠিক আছে আৰু সেই খিলাফত মুভমেন্ট পাঞ্জাব ৰং ফাৰ্ষ্ট ওয়াৰ্ল্ড ওয়াৰৰ যিখিনি আমাৰ নুকসান হৈ গল আমাৰ ইণ্ডিয়াত সেইখিনি সব মিলাই মহাত্মা গান্ধীয়ে লঞ্চ কৰিলে নন কোঅপাৰেশন মুভমেন্ট কেতিয়া লঞ্চ কৰিলে 1920 ঠিক আছে আৰু তাৰ পিছত কি হল নন কোঅপাৰেশন মুভমেন্ট চলি আছে অসহযোগ আন্দোলন ঠিক আছে यस তাৰ পিছত কি হয় চৌৰি চৌৰা ইনসিডেন্ট হয় চৌৰি চৌৰা ইউপি চৌৰি চৌৰাত কি হয় 1922 ত মানুহে বাইক এখন থানা জ্বলাই দিয়ে মানে মব এজিটেট হৈ যায় ভায়োলেন্স হৈ যায় আৰু যাৰ ফলত এই ঘটনা আপোনাৰ যেটো মুভমেন্ট আছে এটো ভায়োলেন্স হোৱাৰ কাৰণে মহাত্মা গান্ধী মুভমেন্টটো উইথড্ৰ কৰে আৰু মহাত্মা গান্ধী কি হয় জেলত পঠিওৱা হয় ঠিক আছে আৰু সেই সময়ত ফেজ 2 ৰিভলিউশনাৰী এক্টিভিটি দেখা দিয়ে ইজ দ্যাট ক্লিয়াৰ তাৰ পিছত কি হয় সাইমন কমিশন আহি ইণ্ডিয়াত উপস্থিত হয় 1928 ত ঠিক আছে সাইমন কমিশনটো কি আহিছিল কাৰণ গভৰ্ণমেন্ট অফ ইণ্ডিয়া এক্ট 1919 ত কোৱা হৈছিল আফটাৰ 10 ইয়াৰ্স কি হ'ব এটা কমিশন বা কমিটি বনোৱা হ'ব যেটো কনস্টিটিউশনাল ৰিফৰ্ম কিবা ৰিফৰ্ম আনিব লাগিব নেকি ইণ্ডিয়ান সিস্টেমত সেইটো কি কৰিব চোৱাচিতা কৰিব ঠিক আছে আৰু সেই সাইমন কমিশন আহি ইণ্ডিয়াত উপস্থিত হয় কিন্তু সাইমন কমিশনৰ অল 7 মেম্বাৰ অল 7 কি আছিল ব্ৰিটিছ আছিল সেই কাৰণে ইণ্ডিয়ান মানুহে কি কৰিলে প্ৰটেষ্ট ষ্টাৰ্ট কৰিলে ইজ দ্যাট ক্লিয়াৰ আৰু প্ৰটেষ্টত কি হল লাঠি চাৰ্জ খাই লালা লাজপত ৰায় মৃত্যু হল তাৰ পিছত ভগত সিং সকলে যিজনে লাঠি চাৰ্জ কৰিছিলে সাউন্ডাৰক মাৰা কৰিলে ইন ৰিটাৰ্ন হিহতক কি কৰা হল জেলত ভৰাই থলে ঠিক আছে দিট ইজ কল্ড সাইমন কমিশন তাৰ পিছত কি কৰিলে আপোনাৰ নেহৰুৱে এটা ৰিপৰ্ট দিলে যে আমাৰ কেনেকুৱা মতিলাল নেহৰুৱে ঠিক আছে নেহৰু ৰিপৰ্ট 1928 ত আহিল যে এইটো মানিব লাগিব গভৰ্ণমেন্টে তাৰ পিছত হেটো নামানিলে গভৰ্ণমেন্টে তাৰ পিছত লাহোৰ সেশন 1929 লাহোৰ সেশন 1929 যত কি কৰা হল আপোনাৰ ব্ৰিটিছক এটা ডেট দিয়া হল যে 26 জানুৱাৰী লৈকে ব্ৰিটিছে কমপ্লিট ইন্ডিপেন্ডেন্স দি দিয়ক নহলে আমি 26 জানুৱাৰী 1930 পৰা কি কৰিম আমি কমপ্লিট ইন্ডিপেন্ডেন্স ডে পালন কৰিম দ্যাট ইজ কোন আছিল সেই সেশনটোৰ প্ৰেসিডেন্ট দ্যাট ইজ জৱাহৰলাল নেহৰু ইজ দ্যাট ক্লিয়াৰ আৰু ইফালে সেই সাইমন কমিশনৰ ৰিপৰ্ট ইফালে আপোনাৰ সৰি আৰু তাৰ পিছত কি হয় কংগ্ৰেছেটো হেটো নামানে আপোনাৰ দিস লাহোৰ সেশনৰ যেটো ডিমান্ড আছিল তেতিয়া গান্ধীজীয়ে কি কৰে 11টা ডিমান্ড দিয়ে গান্ধীজি 11 ডিমান্ড কিন্তু সেই ডিমান্ডবোৰ ক্ৰিয়েট কৰে ব্ৰিটিছে পূৰণ নকৰে সেই কাৰণে গান্ধীজীয়ে লঞ্চ কৰে কি সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰু কেনেকুৱা লঞ্চ কৰে তেও আপোনাৰ সাবৰমতী আশ্ৰমৰ পৰা দাণ্ডিত যায় গৈ তাত কি কৰে সল্ট ল ব্ৰেক কৰে আৰু তাৰ পৰা সিডিএম ষ্টাৰ্ট হয় কেতিয়া 1930 ঠিক আছে 1930 সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ষ্টাৰ্ট হয় আৰু হিফালে আপোনাৰ সাইমন কমিশনৰ ৰিপৰ্ট কোত যায় দ্যাট ইজ ৰাউন্ড টেবল কনফাৰেন্স কোত লন্ডন ঠিক আছে তো তিনটা রাউন্ড টেবল কনফারেন্স হয় ফার্স্ট রাউন্ড টেবল কনফারেন্স ফার্স্ট হয় কংগ্রেস অ্যাবসেন্ট থাকে কিন্তু যেতিয়া দেখিলে লর্ড আরউইনে যেতিয়া কংগ্রেসে প্রেজেন্ট নাই ফার্স্ট রাউন্ড টেবল কনফারেন্সত তেতিয়া আরউইনে কি কৰিলে এটা পেক্ট কৰিলে আৰু সেইটো কোৱা হয় গান্ধী আরউইন পেক্ট বা দিল্লী পেক্ট গান্ধী ইরউইন পেক্ট দ্যাট ইজ 1931 ত হয় তাৰ পিছত গান্ধীজীয়ে কি কৰে সেকেন্ড রাউন্ড টেবল কনফারেন্সত পার্টিসিপেট কৰে
তো আইএনচিৰ ৰিপ্ৰেজেন্টেটিভ গান্ধীজী, কিন্তু তাৰ পৰা তেওঁ খঙত ঘূৰি আহে কাৰণ তাত কোনো ইণ্ডিয়াৰ ডমিনিয়ন ষ্টেটাছ বা কমপ্লিট ইণ্ডিপেণ্ডেন্সৰ কোনো তাত আলোচনা হোৱা নাছিলে। তেওঁ আহি লঞ্চ কৰে, গান্ধীজীয়ে কি লঞ্চ কৰে? লঞ্চ CDM 2.0, ঠিক আছে 2.0 তেওঁ আকৌ এগেইন কৰে, আৰু তাৰপিছত এট দ্য নেক্সট ইয়াৰ থাৰ্ড ৰাউণ্ড টেবল কনফাৰেন্স হয়, ঠিক আছে। ইমানখিনিলৈকে আমি দেখিছিলো আপোনাৰ লাষ্ট লেকচাৰত, ঠিক আছে। তো এতিয়া আমি চাম কমিউনেল এৱাৰ্ড অৰ পুনা পেক্ট, ইয়াৰ পিছত কি টু বি কণ্টিনিউ। কাৰোবাৰ কিবা ডাউট আছে নেকি? ডাউট থাকিলে কমেণ্টত সুধিব পাৰা। ক্লাছবোৰ কেনেকুৱা লাগিছে কমেণ্টত জনাব পাৰা, আৰু লাইকটো দিবা, ঠিক আছে। লাইক দিলেহে আমি গম পাম যে ক্লাছবিলাক আপোনালোকে ইণ্টাৰেষ্টিং পাই আছে বা ইউজফুল পাই আছে, ঠিক আছে। নহ'লে কি গম পাম আমি? কিমান আমি ফ্ৰী পঢ়াম, ইয়াৰ পিছত বাদ দিব লাগিব যদি এইবিলাক আমি ভবা ধৰণে যদি ৰেছপন্স নাপাওঁ লেকচাৰবিলাকত, ঠিক আছে। কাৰোবাৰ কিবা ডাউট আছে নেকি? এতিয়া কমেণ্ট ছাৰ ক্লাছবোৰ ভাল লাগিছে, অ'কে। চোৱা, ছাপোৰ্ট কৰিবা যিটো আমাৰ কোম্পানী আছে, ঠিক আছে। আমাৰ ইমান এই যিটো স্মাৰ্ট বৰ্ড আপোনাৰ এইটো ক্লাছৰুম আছে, তাত এৰাউণ্ড 2.5 লাখ কি আছে আপোনাৰ খৰচা আছে, তাৰপিছত ৰুম ৰেণ্ট আছে, তো বহুত বস্তু আছে, ঠিক আছে। ইটছ হিউজ ইনভেষ্টমেণ্ট। তো সিহঁতে যদি দেখা, সিহঁতেতো অবভিয়াছলি ইউটিউবত দেখিব যে কিমান ভিউজ আহি আছে, কিমান লাইক আহি আছে, ঠিক আছে। যদি সিমান ধৰণে লাইক বা কমেণ্টবিলাক নাপায় তেতিয়া সিহঁতে বন্ধ কৰিব, ঠিক আছে। আৰু এই যিটো আমাৰ ইনষ্টিটিউশ্যন, সেইটো এটা ডাঙৰ ইনষ্টিটিউশ্যনৰ পাৰ্ট হয়, অসমত তেওঁলোকে লঞ্চ কৰিব বিচাৰিছে। তো সেইকাৰণে এতিয়া আপোনাৰ মেইনলি ফাৰ্ষ্টত ফ্ৰী লেকচাৰ প্ৰভাইড কৰি আছে, ঠিক আছে। লাহে লাহে পিছত আপোনাৰ যিসকলে এফৰ্ড কৰিব পাৰিব সিহঁতৰ কাৰণে পেইড কোৰ্চ আনিব, এই ছেইমে থাকিব। মই বাকী বেলেগ ইনষ্টিটিউশ্যনত পঢ়াওঁ, আপোনাৰ প্ৰি ষ্টাডি, পৰীক্ষা মিত্ৰ, এইবিলাক আপোনালোকে গম পায়। তাৰপিছত SPMতো মই আপোনাৰ কাম কৰিছিলোঁ, তাৰপিছত এতিয়া ৰিচেণ্টলি মই চাণক্য IAS জইন কৰিছিলোঁ। তাত সব জেগাতে মই পেইড বেচেছ হেলো, ঠিক আছে। জাষ্ট ইয়াতে ফ্ৰী বেচেছ কৰাই আছোঁ, বাকী সব জেগাতে পেইড বেচ। ইট ইজ নট লাইক ডেট যে মোৰ কাম নাই, মই আহি খালি ফ্ৰী পঢ়াই থাকিম, ঠিক আছে। আপোনালোকে ৰেছপন্স দিব লাগিব, তেতিয়াহে আমি সেইটো আগলৈ লৈ যাব পাৰিম। নহ'লে মোৰো এদিনাখন কি হ'ব, বৰিং লাগি যাব, ঠিক আছে। আৰু ছেইম, দেয়াৰ ইজ ন' কম্প্ৰমাইজ ইন পেইড এণ্ড নন পেইড বেচেছ। কোনো কম্প্ৰমাইজেশ্যন নাই আপোনাৰ, চবতে আমি ছেইম পঢ়াওঁ, আমাৰ ছেইমে আপোনাৰ বস্তুখিনি থাকে, ঠিক আছে। তো নেক্সট যদি আমি চাওঁ, চ' এইবিলাক বহুত লেন্দি বস্তু, এইবিলাক এনেকুৱা নহয় যে এদিনত তোমাৰ মনত আহি যাব। এইবিলাক বহুত বেছি ৰিভিজন কৰিব লাগিব, তেতিয়াহে আপোনাৰ মনত আহিব, ঠিক আছে। তো নেক্সট আপোনাৰ আফটাৰ দিছ ছেকেণ্ড ৰাউণ্ড টেবল কনফাৰেন্স, ঠিক আছে। আৰু মই কি কৰি আছোঁ, ইন এভৰি ক্লাছ মই অলৱেজ ট্ৰাই কৰোঁ যে পিছৰখিনি এবাৰ ৰিভিজন কৰাবৰ কাৰণে এণ্ড লিংক কৰিবৰ কাৰণে, ঠিক আছে। তো নেক্সট পুনা পেক্ট, ঠিক আছে। পুনা পেক্ট মানে পুনাতে হৈছিলে, পুনা পেক্টৰ আগতে আৰু এটা ঘটনা হৈছিলে, দেট ইজ কল্ড কমিউনেল এৱাৰ্ড, ঠিক আছে। কমিউনেল এৱাৰ্ড মানে কি? এইটো সাম্প্ৰদায়িক ঘোষণা। বাট তো ব্ৰিটিছৰ সেই সময়ত প্ৰাইম মিনিষ্টাৰ আছিলে 1932, দেট ইজ ৰামছে মেকডনাল্ড, বা এইটোক মেকডনাল্ড এৱাৰ্ড বুলি কোৱা হয়, ঠিক আছে। বস্তুটো ছেইম, মেকডনাল্ড এৱাৰ্ড। তো ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ মেকডনাল্ডে কি ঘোষণা কৰিছিল সেই কমিউনেল এৱাৰ্ডটো,
আৰু ইয়াত কি কৰিছিল ইয়াত ভেৰিয়াছ যিখিনি কমিউনিটি আছে সিহঁতক সেপাৰেট ইলেক্টৰেট দিছিলে লাইক মুছলিম তাৰপিছত শিখ ঠিক আছে তাৰপিছত ইণ্ডিয়ান খ্ৰীষ্টানছ এংলো ইণ্ডিয়ান ইউৰোপিয়ান এণ্ড ডিপ্ৰেছ ক্লাছ ঠিক আছে যিসকল শিডিউল কাষ্টৰ মানুহ আছে এছচি তেওঁলোকক কি কৰা হৈছিল সেপাৰেট আপোনাৰ কি দিছিলে কমিউনেল সেপাৰেট ইলেক্টৰেট ঠিক আছে আৰু সেপাৰেট ইলেক্টৰেট মানে কি চোৱা ধৰি লোৱা এটা গুৱাহাটী কনষ্টিটিউয়েন্সি তো গুৱাহাটী কনষ্টিটিউয়েন্সি বা শিলচৰ আপোনাৰ কিহৰ কাৰণে ৰিজাৰ্ভ আছে শিলচৰৰ যদি মেম্বাৰ অফ পাৰ্লামেন্ট টু চাও তেতিয়াহ'লে অনলি এছচি কেন কন্টেষ্ট ইলেকশ্যন এছচি ঠিক আছে বাকি এছচিৰ কাৰণে ৰিজাৰ্ভ আছে আমাৰ অসমৰ যেটো শিলচৰ পাৰ্লামেন্টাৰী কনষ্টিটিউয়েন্সি আছে ঠিক আছে তো সেইটো ঠিক আছে ৰিজাৰ্ভ কিন্তু সেপাৰেট ইলেক্টৰেট কি হয় এছচিৰ কাৰণে ৰিজাৰ্ভ শিলচৰ কিন্তু অনলি এছচি কেন ভোট ঠিক আছে ফাৰ্স্ট টু ৰিজাৰ্ভেশন টু এছচিৰ কাৰণে ডিপ্ৰেছ ক্লাছৰ কাৰণে দেন নেক্সট অনলি এছচি কেন ভোট এই সেপাৰেট ইলেক্টৰেট বৰ্তমান কি আছে সকলোৱে ভোট দিব পাৰিব ঠিক আছে ইয়াত কি হয় আপোনাৰ সেপাৰেট ইলেক্টৰেট যাৰ কাৰণে ৰিজাৰ্ভ আছে সেই কমিউনিটিৰ মানুহে অনলি ভোট দিব পাৰিব বাকি কোনেও ভোট দিব নোৱাৰে সো দিস ইজ কল্ড সেপাৰেট ইলেক্টৰেট আৰু সেইটো কি কৰিছিল আপোনাৰ কংগ্ৰেছ পাৰ্টিয়ে নাইদাৰ একসেপ্ট আৰু নট ৰিজেক্ট কৰিছিল ঠিক আছে দা এৱাৰ্ড ডক্টৰ বিপ্লৱ আম্বেদকাৰ দা লিডাৰ অফ ডিপ্ৰেছ ক্লাছ বিপ্লৱ আম্বেদকাৰ কি আছিল শিডিউল কাষ্ট সকলৰ লিডাৰ আছিল তেওঁ এই এৱাৰ্ডটো সাপোৰ্ট কৰিছিল আৰু তেওঁ ভাবিছিল যে সেপাৰেট ইলেক্টৰেট কি কৰিব আপোনাৰ যেখানে ডিপ্ৰেছ ক্লাছ আছে হিয়তৰ পলিটিক্যাল আপলিফমেন্টত কি কৰিব কাম কৰিব ঠিক আছে আৰু মহাত্মা গান্ধী কি কৰিছিল ষ্ট্ৰংলি অপোজ কৰিছিল তেওঁ জানিছিল যে এইটো কি কৰিব যেটো ডিভাইড বৰ্তমান আপাৰ ক্লাছ আৰু লোৱাৰ ক্লাছৰ মাজত আছে সেইটো আৰু কি কৰিব আৰু তীব্ৰ কৰিব আৰু বেছি কৰিব ঠিক আছে তো ইট উড ডিভাইড হিন্দু সোসাইটি এন্ড উইকেন ন্যাশনাল ইউনিটি ঠিক আছে তো গান্ধীজিয়ে সেইটো প্ৰটেষ্ট কৰিবৰ কাৰণে ইনডিফিনিট ফাষ্টলৈকে গৈছিল ঠিক আছে আৰু হোৱাইল ইমপ্ৰিজন ইন দা ইয়াৰাৱাদা জেল তেওঁ অলৰেডি জেলত আছিল ফৰ কিহৰ কাৰণে আপোনাৰ সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট 2.0 লঞ্চ কৰাৰ কাৰণে তো তাত তো ইনডিফিনিট ফাষ্ট গ্ৰহণ কৰিছিল ফৰ দিস এৱাৰ্ড ঠিক আছে তো দিস ইজ কল্ড কমিউনেল এৱাৰ্ড আৰু এটো এক্সামত আহে বা ৰামছে মেকডোনাল্ড এৱাৰ্ড ঠিক আছে নেক্সট আপোনাৰ গান্ধীজি আৰু আম্বেদকাৰৰ মাজত এটা চুক্তি হয় গান্ধীজি তেতিয়া জেলত ঠিক আছে and that is called Pune Pact তো Pune Pact to 1932 হয় very important তো গান্ধীজি and আম্বেদকাৰৰ মাজত কি হয় এই প্যাক্টটো সাইন কৰা হয় তো ডক্টৰ বিপ্লৱ আম্বেদকাৰ ডিপ্ৰেছ ক্লাছৰ হয় আৰু মদন মোহন মালৱিয়া মহাত্মা গান্ধীৰ ৰিপ্ৰেজেন্টেটিভ আছিল ঠিক আছে কাৰণ গান্ধীজি জেলত আছিল আৰু the pact abandoned the idea of separate electorate যত কি কৰা হয় যে আপোনাৰ গান্ধীজিৰ ফালৰ পৰা কোৱা হয় যে তুমি কি কৰা সেই যেটো সেপাৰেট ইলেক্টৰেটৰ আইডিয়া সেইটো এবান্ডন কৰা ফৰ দা ডিপ্ৰেছ ক্লাছ ঠিক আছে আৰু ইনস্টেড তোমাক কি দিয়া হ'ব ৰিজাৰ্ভ দিয়া হ'ব বৰ্তমান যেটো অৱস্থা যেটো আছে আমাৰ ইন্ডিয়াত যদি 79 ৰিজাৰ্ভ সিট আছে ফৰ এমপি ইন ডিপ্ৰেছ ক্লাছ ঠিক আছে ডিপ্ৰেছ ক্লাছ সকলৰ কাৰণে তো ইনস্টেড ইট প্ৰভাইড ৰিজাৰ্ভ সিটস ফৰ देम উইথিন দা জেনাৰেল ইলেক্টৰেট ঠিক আছে কাৰণ চোৱা যিকোনো এটা কনস্টিটিউয়েন্সি যদি বাকি মানুহ সকলৰ ভোটটো দিয়াৰ অধিকাৰটো যদি কাৰ্টেল কৰা হয় তেতিয়া কি হ'ব ফান্ডামেন্টাল ৰাইটৰ ভায়োলেশন হ'ব ঠিক আছে হা সেইটো আপলিফমেন্টৰ কাৰণে ৰিজাৰ্ভ কৰিব পাৰা ৰিজাৰ্ভ কৰিলে তো এছচিৰ মানুহে হ'ব ঠিক আছে ভোট যিকোনো মানুহে দিওক এছচিয়ে হ'ব নেক্সট আপোনাৰ পুনে পেক্টটো চালো তো পুনে পেক্ট কাৰ মাজত হৈছিল এটো বহুত ইম্পৰ্টেন্ট মহাত্মা গান্ধী আৰু বিপ্লৱ আম্বেদকাৰ মহাত্মা গান্ধীৰ হৈ কোনে তাত পাৰ্টিসিপেট কৰিছিল দ্যাট ইজ মদন মোহন মালৱিয়া ঠিক আছে অন বিহাফ অফ মহাত্মা গান্ধী পুনে পেক্টটো বহুত বেছি ইম্পৰ্টেন্ট হয় নেক্সট কোৱেশ্চন যদি চাও ডিমান্ড ফৰ পাকিস্তান তো এই ডিমান্ড ফৰ পাকিস্তান তো ফাৰ্স্ট টাইম কোনে আনিছিল দ্যাট ইজ যে এখন মুসলিম বা আৰু এখন নেশন বনাবো প্ৰথমে তো আমাৰ এটা নেশনে আছিল তো ডিমান্ড ফৰ পাকিস্তান এ সেপাৰেট কাউন্ট্রি ফার্স্ট ডিমান্ড টু 1933 আনিছিল চৌধুৰী ৰহমত আলী আৰু হি নামটো দিছিল পাকিস্তান ঠিক আছে তো মুসলিম লীগ ফার্স্ট পাস দা প্রপোজাল অফ সেপারেট পাকিস্তান ইন ইট লাহোর সেশন 1940 তাৰ পিছত 1940 কি কৰিছিল হিয়তে এই সেশনটো 1960 যেটো 40 যেটো লাহোর সেশন হৈছিল আপোনাৰ মুসলিম লীগৰ নট আইএনসি তাত কি কৰা হৈছিল ফার্স্ট প্রপোজাল দিয়া হৈছিল যে আমি এখন সেপাৰেট কাউন্ট্রি ডিমান্ড কৰিম আৰু সেইটো কোৱা হয় জিন্নাস টু নেশন থিওৰি ঠিক আছে এইখিনি আমি পিছত চাম তো আগষ্ট অফাৰ ঠিক আছে তো সোৱা আমি সকলোৱে জানো যে ফার্স্ট ওয়ার্ল্ড ওয়ার স্টার্ট হয় ফার্স্ট ওয়ার্ল্ড ওয়ার কেতিয়া স্টার্ট হয়
তো ফার্স্ট ওয়ার্ল্ড ওয়ার 1939 স্টার্ট হয় আই থিঙ্ক, ঠিক আছে, সরি সেকেন্ড ওয়ার্ল্ড ওয়ার। তো সেকেন্ড ওয়ার্ল্ড ওয়ার কার কার মাজত হৈছিল? এইফালে আছিল ব্রিটেন, ঠিক আছে, এইফালে আছিল আপোনাৰ ফ্ৰান্স, ঠিক আছে, এইফালে পিছত ইউএসএ জয়েন হৈছিল, ঠিক আছে, আৰু এইফালে আছিল ভাৰ্চেছ আপোনাৰ জাৰ্মানী, হিটলাৰ আৰু নাজিৰ আছিল, ঠিক আছে, জাৰ্মানী, তাৰপিছত আপোনাৰ ইটালীও আছিল এইফালে, তাৰপিছত জাপান আছিল, ঠিক আছে। আৰু যুদ্ধটো কেনেকৈ শেষ হৈছিল? এই ইউএসএ জাপানৰ ওপৰত বম্ব নিক্ষেপ কৰিছিল, দ্যাট ইজ পৰমাণৱিক বম্ব, ফাৰ্ষ্ট টাইম। লিটিল বয় আৰু ফেট বয় কি নাম আছিল, ঠিক আছে, আৰু এনেকুৱা কি হৈছিল, এইটোৰ এণ্ড হৈছিল। তো সেকেন্ড ওয়ার্ল্ড ওয়ার যেতিয়া স্টার্ট হয়, তো সেকেন্ড ওয়ার্ল্ড ওয়াৰত কি হৈছিল যদি আমি চাওঁ, এইটো হ'ল ইণ্ডিয়া, ঠিক আছে, দিস ইজ সাউথ ইষ্ট এছিয়া, আৰু এইফালে গ'লে ইয়াতে আছে কি আছে, ইয়াতে আছে জাপান। তো জাপান কি আছিল? এইটো আছিল ব্ৰিটিছৰ এলাই, ব্ৰিটিছৰ কলনি আছিল ইণ্ডিয়া। জাপানিজ সৈন্যসকলে কি কৰিছিল? এইফালৰ পৰা আহি এইফালে সোমাইছিলে আমাৰ কালাদান ৰিভাৰ হৈ আমাৰ নৰ্থ ইষ্টৰ ফালে সোমাইছিলে, ঠিক আছে, কোহিমা ৱাৰ হৈছিলে, তাৰপিছত বাৰ্মাত ৱাৰ হৈছিলে। তো জাপানিজসকলে এই এৰিয়াটো কেপচাৰ কৰিব বিচাৰিছিল। তো ইয়াত যেতিয়া আহিব তেতিয়া যদি ব্ৰিটিছসকলৰ কিহৰ প্ৰয়োজন, ইণ্ডিয়ান যিসকল আছে সিহঁতৰ ছাপোৰ্টৰ প্ৰয়োজন, ইণ্ডিয়ানসকলে যদি ছাপোৰ্ট কৰে তেতিয়াহ'লে জাপানিজসকলক কি কৰা হ'ব, ইয়াৰ পৰা খেদি পতাবলৈ সক্ষম হ'ব, ঠিক আছে। আৰু সেই যিটো দেখিলে যে জাপানিজসকলে কি কৰিছে, ইনভেড কৰি আছে, তো তেতিয়া ব্ৰিটিছসকলে এটা অফাৰ লৈ আহিলে ফৰ দ্য ছাপোৰ্ট অফ ইণ্ডিয়া ইন দ্য সেকেন্ড ওয়ার্ল্ড ওয়ার, দ্যাট ইজ কল্ড আগষ্ট অফাৰ। আৰু এইটো 1940 আগষ্ট মাহত লৈ আহিছিলে, সেইকাৰণে কি কোৱা হয়, এইটোক আগষ্ট অফাৰ বুলি কোৱা হয়, ঠিক আছে। হিটলাৰ সাকসেস ইন ইউৰোপ লেড টু ইংলেণ্ড এডপ্টিং এ কনচিলিটৰী এপ্ৰোচ, ঠিক আছে। আৰু হিটলাৰে অলৰেডি ইউৰোপত কি কৰি আছে, লিড লৈ আছে, ঠিক আছে। কংগ্ৰেছ প্ৰপ'জ ফৰ্মিং এন ইণ্টাৰিম গভৰ্ণমেণ্ট ডিউৰিং দ্য ৱাৰ। কংগ্ৰেছে কৈছিলে যে আমি ছাপোৰ্ট কৰিম, কিন্তু এটা ইণ্টাৰিম গভৰ্ণমেণ্ট বনাই দিয়া। কিন্তু ব্ৰিটিছে কৈছিলে যে ব্ৰিটিছ গভৰ্ণমেণ্টছ আগষ্ট অফাৰ যে, আৰু সেই সময়ৰ বাইচৰ আছিলে লিডলিডগো, ঠিক আছে। ইট প্ৰপ'জ ডমিনিয়ন ষ্টেটাছ ফৰ ইণ্ডিয়া, suggested expanding the Viceroy Executive Council with a majority of Indians. Dominion status was explicitly offered for the first time. তো কৈছিলে যে আমি দিম কিন্তু আফটাৰ দ্য ৱাৰ, ঠিক আছে। আৰু এই ডমিনিয়ন ষ্টেটাছৰ ফাৰ্ষ্ট টাইম আপোনাৰ অফাৰ্ড কৰিছিলে ব্ৰিটিছে ইন 1940 প্ৰেছাৰত আহি, ঠিক আছে, যে হয় আমি ডমিনিয়ন ষ্টেটাছটো দিম, কিন্তু কি কৰিব লাগিব, yes little boy and fat man, good morning Jamal Ahmed। ঠিক আছে, তো অ্যানাউন্স বাই লিডলিডগো ইন আগষ্ট 1940। আৰু য'ত কি কৰা হৈছিল, প্ৰপ'জ কৰা হৈছিল আপোনাৰ ইণ্ডিয়াক ডমিনিয়ন ষ্টেটাছ দিয়া হ'ব, ইন ৰিটাৰ্ণ ইণ্ডিয়াই কি কৰিব লাগে, ছাপোৰ্ট কৰিব লাগে, ঠিক আছে। তাৰ পিছত 1942ত ক্ৰিপছ মিছন আহিছিলে, ঠিক আছে, কাৰণ জাপানিজসকলে ইনভেড ষ্টাৰ্ট কৰিলে আৰু, ঠিক আছে, এই এৰিয়াৰ ফালে আহি গ'ল, ঠিক আছে। তেতিয়া কি দেখিলে যে আৰু এটা অফাৰ দিব লাগিব, নহ'লে জাপানিজসকলে কি কৰিব, ইণ্ডিয়াখন দখল কৰি ল'ব, ঠিক আছে। ডিউ টু প্ৰেছাৰ ফ্ৰম এলাইজ এণ্ড দ্য থ্ৰেট ফ্ৰম জাপানিজ ইনভিজন, ঠিক আছে, দ্য ব্ৰিটিছ ৱান্টেড ইণ্ডিয়ান ছাপোৰ্ট ফৰ দ্য ৱৰ্ল্ড ৱাৰ, ঠিক আছে। ব্ৰিটিছসকলে ছাপোৰ্ট বিচাৰি ইন মাৰ্চ 1942 ষ্টেফৰ্ড ক্ৰিপছ যিজন লিডাৰ আছিলে, তেওঁ এটা মিছন লৈ আহিছিলে, আৰু য'ত কনষ্টিটিউচনেল প্ৰপ'জেল দিয়া হৈছিলে টু চিক ইণ্ডিয়ান ছাপোৰ্ট ফৰ দ্য ৱাৰ, মানে তোমালোকক কনষ্টিটিউচন দিয়া হ'ব, ইণ্ডিয়ানসকলক কি কৰিব লাগে, আপোনাৰ আমাক ৱাৰত ছাপোৰ্ট কৰা, ঠিক আছে। ক্ৰিপছ মিছন প্ৰপ'জেল ফৰ্মেশ্যন অফ ইণ্ডিয়ান ইউনিয়ন উইথ ডমিনিয়ন ষ্টেটাছ, আৰু ইণ্ডিয়াক বনোৱা হ'ব, ইণ্ডিয়াক ডমিনিয়ন ষ্টেটাছ দিয়া হ'ব, আৰু এটা কনষ্টিটিউয়েণ্ট এছেম্বলিও বনোৱা হ'ব। কনষ্টিটিউয়েণ্ট এছেম্বলিৰ কাম কি হ'ব, যিটোৱে কি বনাব, আপোনাৰ কনষ্টিটিউচন বনাব, ঠিক আছে। সেইটো কি কৰা হৈছিল, ক্ৰিপছ মিছনত আপোনাৰ অফাৰ দিয়া হৈছিল, কাক, ইণ্ডিয়াক। ইন ৰিটাৰ্ণ সিহঁতৰ কি লাগে, সিহঁতৰ ইণ্ডিয়াৰ ছাপোৰ্ট লাগে ইন ৱৰ্ল্ড ৱাৰ 2, ঠিক আছে। ইজ দ্যাট ক্লিয়াৰ ইমানখিনিলৈকে? দ্যাট ইজ কল্ড ক্ৰিপছ মিছন, আৰু এইটো 1942। এইবিলাক বহুত বেছি ইম্পৰ্টেণ্ট। আগষ্ট অফাৰ কেতিয়া, 1940, অপশ্যন থাকিব 1940, 41, 42, 43। সেম আপোনাৰ ক্ৰিপছ মিছন কেতিয়া আহিছিলে, 1942। কোন লিডাৰ আছিলে, ষ্টেফৰ্ড ক্ৰিপছ, ঠিক আছে। মেইনলি সিহঁতে কি কৈছিলে যে ইণ্ডিয়াক ডমিনিয়ন ষ্টেটাছ দিয়া হ'ব, এজ ৱেল এজ কনষ্টিটিউয়েণ্ট এছেম্বলিও দিয়া হ'ব আফটাৰ এ ৱাৰ, ঠিক আছে। তো তাৰপিছত আপোনাৰ দ্য কোৱাইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট হয় 1942। তো কোৱাইট ইণ্ডিয়া মুভমেণ্ট গান্ধীজী কিয় ষ্টাৰ্ট কৰে, এতিয়া আমি ডিছকাছ কৰিম। কাৰোবাৰ কিবা কমেণ্টছ আছে নেকি, কিবা ডাউট থাকিলে সুধিব পাৰা।
স্যার ADRE 3.0 কাৰণে পেইড বেচ লৈ আহিব নেকি লৈ আহিম কিন্তু সেমে হ'ব আপোনাৰ বৰ্তমান আমি যেখিনি পঢ়াই আছো সেই সেমে এনেকুৱা বস্তুৱে পঢ়াম ঠিক আছে তাত কোনো চেঞ্জেস ইমান বেছি এটা চেঞ্জেস নাথাকিব এতিয়া ফ্ৰী পাই আছে তো ফ্ৰী কৰি লোৱা ঠিক আছে So এটো লাস্ট মুভমেন্ট লাস্ট মেজর মুভমেন্ট তার পিছত কি হ'ব ব্রিটিশ সকল অসমৰ পৰা পলাই পত্ৰং দিব ঠিক আছে কাৰণ ব্রিটিশ সকলে এনেকৈ এৰি যোৱা নাছিলে বহুত প্ৰেছাৰ আহিছিলে হিয়তৰ ওপৰত ঠিক আছে সেকেন্ড ওয়ার্ল্ড ওয়ার ইজ দ্য কি ইভেন্ট দ্যাট যেটোৰ কাৰণে হিয়তে আমাৰ অসমক ভাৰতক ইন্ডিপেন্ডেন্ট দিবলৈ বাধ্য হৈছিলে ঠিক আছে নহলে প্ৰবলেম হিয়ত আৰু সময় লাগিলে হয় ঠিক আছে তো দ্য কোয়াইটিনিয়া মুভমেন্ট 1942 ঠিক আছে অলসো কল্ড ওয়ার্দা প্রপোজাল a leaderless revolt ঠিক আছে the resolution was passed on 8 August 1942 at Bombay ঠিক আছে আৰু গান্ধীজী স্লোগান দিছিলে do or die ঠিক আছে he were the proposal the resolution was passed on 8 August 1942 যত আমি কোয়াইট ইন্ডিয়া মানে ভাৰত ত্যাগ আন্দোলন ব্রিটিশ সকলে ভাৰত ত্যাগ কৰি যাব লাগিব ঠিক আছে তাৰ আগত দিছিল আমি কি অসহযোগ আইন অমান্য আৰু এটো ফাইনাল আল্টিমেটাম যে ভাৰত ত্যাগ আন্দোলন ভাৰতখনক এৰি যাব লাগিব ত্যাগ কৰা ঠিক আছে আৰু এটো কেতিয়া প্ৰপোজালটো পাস হৈছিল ৰিজল্যুশন 8 আগষ্ট 1942 আৰু গান্ধীজীয়ে স্লোগান দিছিল ডু অর ডাই কৰা নহলে মৰা আৰু ঠিক আছে তো ব্যাকগ্ৰাউন্ড কিহৰ কাৰণে তো দা মুভমেন্ট ওয়াজ ট্ৰিগাৰ্ড বাই দা ফেইলিয়াৰ অফ ক্ৰিপ্স মিশন কাৰণ ক্ৰিপ্স মিশন যেতিয়া আহিছিলে হিহতে কৈছিলে যে আমি আফটাৰ ওয়াৰ জিয়ে মানে হ'ব আফটাৰ ওয়াৰ ঠিক আছে তো সেই কাৰণে কি হল আমি ক্ৰিপ্স মিশনৰ প্ৰতি কি হল ইন্ডিয়ান সকলে আপোনাৰ ডিসস্যাটিসফাই হল ঠিক আছে আৰু হাৰ্ডশিপ যেটো আপোনাৰ আমাৰ ইন্ডিয়াৰ খানা শস্য এইবিলাক সব ডাইভার্ট কৰি দিলে ইউৰোপৰ ফালে আৰু ইন্ডিয়াত মানুহ বেঙ্গল ফেমাইন এইবিলাক ডাঙৰ ডাঙৰ ফেমাইন দেখা দিলে ঠিক আছে তো হার্ডশিপ কজ বাই ওয়ার্ল্ড ওয়ার সেকেন্ড তো রিজন হোয়াট ইজ দ্য রিজন বিহাইন্ড কোয়াইট ইন্ডিয়া মুভমেন্ট ঠিক আছে আৰু ইমিডিয়েট কাউজ আছিলে আপোনাৰ ব্রিটেন ইউনিলেটারেল ডিসিশন টু ইনভলভ ইন্ডিয়া ইন ওয়ার্ল্ড ওয়ার 2 আৰু ব্রিটেনে কি কৰিছিলে ইন্ডিয়াক ধাক্কা মাৰি ওয়ার্ল্ড ওয়ার 2 দি দিছিলে জাপানিজ ইনভিজনৰ কাৰণে ফাইট কৰিবৰ কাৰণে ইন্ডিয়ান যিবিলাক সোলজাৰ আছিল ব্ৰিটিছৰ আন্ডাৰত হিহতক কি কৰিলে নৰ্থ ইষ্টৰ ফালে বা নৰ্থ ইষ্টৰ ডাঙৰ ডাঙৰ এয়াৰ রুম বনালে ঠিক আছে এয়াৰ স্পেস আমাৰ নৰ্থ ইষ্টৰ আপোনাৰ এই বৰ্তমান যদি আমি চাও ট্রান্সপোর্ট এন্ড কমিউনিকেশনত তেতে হলে যেটো এয়ারওয়েজ হয় হেতু অলপ বেছি উন্নত আছিল কাৰণ ব্রিটিছৰ এই যেতিয়া ওয়ার্ল্ড ওয়ার সেকেন্ড হৈছিল বহুত ডাঙৰ ডাঙৰ যিবিলাক আপোনাৰ ৰৰয়া তাৰ পিছত আপোনাৰ লীলাবাৰী মোহনবাৰী ডিব্ৰুগড় এইবিলাক সব যিবিলাক এয়ারপোর্ট আছে আপোনাৰ আপাৰ আসামত মেইনলি বা গুৱাহাটীৰ সেইবিলাক মেইনলি এই ওয়ার্ল্ড ওয়ার সেকেন্ডৰ সময়ত বনাইছিল হিয়তে আৰু পিছত আমি এইবিলাক এয়ারপোর্টতে কনভার্ট কৰিছিল কাৰণ হিয়তৰ ফ্লাইট বা হিয়তৰ যিখিনি উৰাজাহাজ আছে সেইখিনি ল্যান্ডিং কৰিবৰ কাৰণে ঠিক আছে তো উইদাউট কনসাল্টিং ইন্ডিয়ান লিডার্স ইন্টেন্সিফাইড দ্য ডিমান্ড ফর কমপ্লিট ইন্ডিপেন্ডেন্স ঠিক আছে আৰু এই ওয়ার্ল্ড ওয়ার 2 কি কৰিছিল ইন্ডিয়াক কি কৰিছিল ইনভলভমেন্ট কৰিছিল ঠিক আছে আৰু উইদাউট কনসেন্ট অফ ইন্ডিয়ান লিডার ঠিক আছে ব্রিটিশে ইউনিলেটারালি আৰু গান্ধীজি এটো কি হৈছিল কল্ড ফর মাস সিভিল ডিসঅবিডিয়েন্স আর্জিং ইন্ডিয়ান টু অ্যাক্ট এজ ইফ দে ওয়ার ফ্রি এন্ড to resist by authority non violently but firmly ঠিক আছে গান্ধীজি সকল কৈছিল যে এই আন্দোলন নামি পড়া ঠিক আছে ব্রিটিশে কি কৰিছিল ব্রিটিশে এৰেষ্ট কৰিছিল গান্ধীজিক ঠিক আছে এন্ড আদার যিবিলাক কংগ্ৰেছৰ টপ লিডাৰ আছিল এই মুভমেন্টটো কি কৰিবৰ কাৰণে ক্ৰাশ ডাউন কৰিবৰ কাৰণে কিন্তু পাব্লিকে কি কৰিছিল প্ৰটেষ্ট আৰু বেছিকে কৰিছিল এক্ৰছ দ্য কাউন্ট্ৰি ৰেলৱে টেলিগ্ৰাফ এইবিলাক এন্ড গভৰ্নমেন্ট বিল্ডিং ওয়ার টার্গেটেড মানুহে ৰেলৱে লাইন গৈ উফৰাই পেলাইছিল টেলিগ্ৰাফ লাইন কাটি পেলাইছিল গভৰ্নমেন্টৰ যিবিলাক বিল্ডিং আছিল তাত মানুহে কি কৰিছিল টাৰ্গেট কৰিছিল ইন সাম ৰিজন আন্ডাৰগ্ৰাউন্ড নেটৱৰ্ক মানুহে বনাই লৈছিল বা প্যাৰেলেল গভৰ্নমেন্টও বনাই লৈছিল ঠিক আছে যেনেকৈ আপোনাৰ বলিয়া এনেকুৱা জায়গা বিলাকত ইউপি তাত কি কৰিছিল মানুহে প্যাৰেলেল গভৰ্নমেন্ট বনাই লৈছিল ঠিক আছে মানে বহুত ডাঙৰ এটা আন্দোলন গঢ় লৈ উঠিছিল ইফালে ব্ৰিটিছে প্ৰেছাৰ পাই আছে ওয়ার্ল্ড ওয়ার সেকেন্ডত আৰু ইফালে ইন্ডিয়াত কি হল এটা ডাঙৰ আন্দোলন ষ্টাৰ্ট হৈ গল ইফালে জাপানিজ সকলে আহি ইন্ডিয়া কি কৰি আছে ইনভেড কৰি আছে ঠিক আছে আউটকাম কি হল দো দা মুভমেন্ট ওয়াজ ইভেন্চুয়ালি সাপ্রেসড প্রথমত সাপ্রেস কৰিলে ব্রিটিশে ইট সেন্ট এ ক্লিয়ার মেসেজ কি ব্রিটিশ রুল এইটো এটা মেসেজ দি দিলে যে ব্রিটিশ রুল ইমান দিন অসমত নচলে বা সিমান দিন সাস্টেইন কৰিব নোৱাৰে ঠিক আছে আৰু যেটো কি কৰিলে গ্ৰাউন্ড ওয়ার্ক তৈয়াৰ কৰিলে ভাৰতৰ বেটি স্থাপন কৰিলে কাৰ ভাৰতৰ স্বাধীনতাৰ ঠিক আছে ইন্ডিপেন্ডেন্স অফ ইন 1947 ঠিক আছে এইখিনি আমি ডিসকাস কৰিলো দ্যাট ইজ দা কোয়াইট ইন্ডিয়া মুভমেন্ট
নেক্সট যদি আমি চাও ইন্ডিয়ান ন্যাশনাল আর্মি, তো এইটো অলপ আমি চাও কাৰণ ইয়াৰ পৰা কেতিয়াবা কোৱেশ্চন আহে। তো এইটো এটা অৰ্গেনাইজেশ্যন, সুভাষ চন্দ্ৰ বোস escaped to Berlin in 1941, তো বাৰ্লিনত গৈছিলে ইউৰোপৰ, ঠিক আছে, এণ্ড set up the Indian League there, তাত ইণ্ডিয়ান লীগ ফৰ্মেশ্যন কৰিছিল। ইন জুলাই 1943 he joined the Indian National Congress, Indian National Army at Singapore। তো কিছুমানে ভাবে যে সুভাষ চন্দ্ৰ বোসে ইণ্ডিয়ান নেশ্যনেল আৰ্মিটো ফৰ্ম কৰিছিল, নহয়। ইণ্ডিয়ান নেশ্যনেল আৰ্মি কোনে ফৰ্ম কৰিছিল, কোনোবাই কমেণ্টত জনাব পাৰিব নি? ৰাসবিহাৰী বোস handed over the leadership to him, ঠিক আছে। INA had 3 fighting brigades named after Gandhiji, Azad and Nehru, ঠিক আছে। Rani of Jhansi Brigade was an exclusive women force. INA had its headquarters at Rangoon and Singapore, ঠিক আছে। তো INA কোনে ফৰ্ম কৰিছিল, কোনোবাই কমেণ্টত জনাব পাৰিব নেকি? ইয়াত লিখা নাই INA, কোনোবাই কমেণ্টত জনাব পাৰিব নেকি? গুগল কৰিও জনাওক। Who formed Indian National Army? তো ইণ্ডিয়ান নেশ্যনেল আৰ্মি এটা সংগঠন যিয়ে কাম কৰিছিল ব্ৰিটিছৰ এগেইনষ্টত, ঠিক আছে। আৰু এইটো মেইন লিডাৰ আছিলে আপোনাৰ ওৱান অফ দ্য ইম্পৰ্টেণ্ট লিডাৰ সুভাষ চন্দ্ৰ বোস, ঠিক আছে। আল্টিমেটলি তেওঁৰ মৃত্যু হয়, কেনেকুৱা মৃত্যু হয় কোনো আজিও ৰহস্যময় হৈ আছে। কোনোবাই জনাব পাৰিব নেকি কমেণ্টত? Mohan Singh, yes. Mohan Singh was the founder of Indian National Army. ঠিক আছে, তো দিস ইজ ইন্ডিয়ান ন্যাশনাল আর্মি। তো তার পিছত ক্যাবিনেট মিশন প্ল্যান, তো আমি দেখিলো আগস্ট অফাৰত কি কৈছিলে যে আমাক সাপোর্ট করে আমি কি দিম, ডমিনিয়ন স্ট্যাটাস দিম। তাৰপিছত আহিছিলে আপোনাৰ ক্ৰিপছ মিশন কেতিয়া আহিছিলে? আগষ্ট অফাৰ 1940, ক্ৰিপছ মিশন 1942। ক্ৰিপছ মিশনত কোৱা হৈছিলে যে ডমিনিয়ন স্ট্যাটাস দিয়া হ'ব, এজ ওয়েল এজ আপোনাৰ কি দিয়া হ'ব, কনস্টিটিউয়েন্ট অ্যাসেম্বলি আফটার দ্য ওয়ার। নেক্সট দ্যাট ইজ ক্যাবিনেট মিশন প্ল্যান। ক্যাবিনেট মিশন প্ল্যান, ঠিক আছে। ক্যাবিনেট মিশন প্ল্যান কেতিয়া? 1946, ঠিক আছে। আৰু য'ত মেম্বাৰ আছিলে আপোনাৰ কোন পেট্ৰিক লৰেন্স, আলেকজেণ্ডাৰ এণ্ড ষ্টেফৰ্ড ক্ৰিপছ, ঠিক আছে। দিছ 3 আৰ দ্য মেম্বাৰ্ছ অফ কেবিনেট মিশন, ঠিক আছে। আৰু সিহঁত কিয় আহিছিল? সিহঁত ইণ্ডিয়াত আহিছিল, আহি ইণ্ডিয়াত কি কৰিছিল, প্ৰপ'জ দিছিলে, ঠিক আছে। আৰু সিহঁতে ফাৰ্ষ্ট কেবিনেট মিশন প্লানে কি কৰিছিলে, ৰিজেক্ট কৰিছিলে ডিমাণ্ড ফৰ পাকিস্তান, এখন যে সেপাৰেট কাউন্ট্ৰি হ'ব, যিটো আপোনাৰ আগষ্ট 1940 ডিমাণ্ড কৰিছিলে মুছলিম লীগে, সেইটো কি কৰিছিল সিহঁতে ৰিজেক্ট কৰিছিল, ঠিক আছে। লুজ ইউনিয়ন আন্ডাৰ সেন্টাৰ উইথ সেন্টাৰ্স কন্ট্রোল ওভার ডিফেন্স এন্ড ফরেন এফেয়ার্স, তো এটা কি কৰা হ'ব, আপোনাৰ লুজ ইউনিয়ন বনোৱা হ'ব, ঠিক আছে। আৰু ইউনিয়নৰ আন্ডাৰত থাকিব অনলি ডিফেন্স ফরেন এফেয়ার্স এইবিলাকৰ, মানে ব্ৰিটিছৰ আন্ডাৰত, ঠিক আছে। প্ৰভিন্স ওয়ার টু বি হ্যাভ ফুল অটোনমি এন্ড ৰেচিডুৱেল পাৱাৰ, প্ৰভিন্স যিবিলাক ষ্টেট আছে সেইবিলাকক কি দিয়া হ'ব, ফুল অটোনমি দিয়া হ'ব, ঠিক আছে। প্ৰভিন্সিয়েল লেজিসলেটৰ উইথ ইলেক্ট এ কনস্টিটিউয়েন্ট এসেম্বলি, আৰু প্ৰভিন্সিয়েল যিবিলাক লেজিসলেচাৰ আছে সিহঁতে কনস্টিটিউয়েন্ট এসেম্বলি বনাব। আৰু মুছলিম লীগ একসেপ্টেড ইট অন 6 জুন 1946, দ্য কংগ্ৰেছ অলসো পাৰ্শিয়ালি একসেপ্ট দিছ, কংগ্ৰেছেও কি কৰিছিলে, পাৰ্শিয়ালি একসেপ্ট কৰিছিলে। ইয়াত লিখা আছে এছামিজ সকলৰ কাৰণে, ঠিক আছে। তাৰপিছত আপোনাৰ ফৰ্মেশ্যন অফ ইণ্টাৰিম গভৰ্ণমেণ্ট 2 ছেপ্টেম্বৰ 1946, ঠিক আছে। ইণ্টাৰিম গভৰ্ণমেণ্ট বনোৱা হয় 2 ছেপ্টেম্বৰ 1946 ইন অ্যাকর্ডেন্স উইথ দ্য ক্যাবিনেট মিশন প্রপোজাল। ক্যাবিনেট মিশন প্রপোজালে কি কৈছিল যে কি কৰা হ'ব, এখন ইণ্টাৰিম গভৰ্ণমেণ্ট বনোৱা হ'ব, আৰু তাত হেড আছিলে জৱাহৰলাল নেহৰু, ঠিক আছে। মুছলিম লীগে ৰিফিউজ কৰিছিলে সেই এইখনত জইন কৰিবৰ কাৰণে। তাৰপিছত আপোনাৰ প্ৰাইম মিনিষ্টাৰ এটলি অন 20 ফেব্ৰুৱাৰী 1947, প্ৰাইম মিনিষ্টাৰ এটলি যেতিয়া লেবাৰ পাৰ্টিৰ ক্লেমেণ্ট এটলি ব্ৰিটিছৰ প্ৰাইম মিনিষ্টাৰ হ'ল, মানে প্ৰাইম মিনিষ্টাৰ জিকিল হ'ল, তাৰ আগতে উইনষ্টন চাৰ্চিল আছিলে আই থিংক, ঠিক আছে। তো প্ৰাইম মিনিষ্টাৰ এটলি যেতিয়া হ'ল, তেওঁ কি কৰিলে, ডিক্লেয়াৰ কৰিলে যে ইণ্ডিয়াৰ ইণ্ডিপেণ্ডেন্স। তো 20 ফেব্ৰুৱাৰী 1947 হি এনাউন্সড দ্যাট ব্ৰিটিছ উড উইথড্ৰ ফ্ৰম ইণ্ডিয়া বাই 30 জুন 1948। ইজ দ্যাট ক্লিয়াৰ? তো ব্ৰিটিছে কি কৰিব, অসম ইণ্ডিয়াৰ পৰা আপোনাৰ সৈন্য সামন্ত বা ইণ্ডিয়াৰ পৰা শাসনটো কমপ্লিটলি উইথড্ৰ কৰি দিব, ঠিক আছে। আৰু কি কৰিব, ফৰ্মেশ্যন অফ কনস্টিটিউয়েন্ট এসেম্বলি ডিসেম্বৰ 1946, ঠিক আছে। আৰু এখন কনস্টিটিউয়েন্ট এসেম্বলি কি হয়, আপোনাৰ তাত মেম্বাৰসকল বহিব, মেম্বাৰসকল কি হ'ব, আপোনাৰ ইনডাইৰেক্টলি ইলেক্টেড হ'ব, আৰু সেই মেম্বাৰসকলে কি বনাব, ইণ্ডিয়াৰ কাৰণে এখন কনস্টিটিউশন বনাব, ঠিক আছে। The Constituent Assembly met on 9th December 1946 and Dr. Rajendra Prasad was elected its president, ঠিক আছে। আৰু এই মেম্বাৰসকল বহি ৰাজেন্দ্ৰ প্ৰসাদক এই কনস্টিটিউয়েন্ট এসেম্বলিৰ
ঠিক আছে বৰ্তমান যদি আমি চাও ধৰিলো পাৰ্লামেন্টৰ চেয়াৰম্যান বনালে বা প্ৰেসিডেন্ট বনালে কাক ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ঠিক আছে এইখিনি চাব পাৰে অসমীয়া সংবিধান সভাৰ গঠন ঠিক আছে তাৰপিছত যদি চাও জিন্নাছ ডাইৰেক্ট অ্যাকশন ৰেজলিউশন তো 16 আগষ্ট 1946 provoked by the success of the congress in the voting for constituent assembly Jinnah withdrew his acceptance to the cabinet mission plan Jinnah কি কৰিলে cabinet mission plan accept নকৰিলে আৰু মুসলিম লীগে কি কৰিলে ডাইৰেক্ট অ্যাকশন ৰেজলিউশন পাস কৰিলে ঠিক আছে আৰু যত কন্ডেম কৰিলে both the british government and congress ঠিক আছে it result in heavy communal riot যাৰ ফলত বহুত বেছি communal riot হৈছিল ইণ্ডিয়াত আৰু জিন্নাহ সেলিব্ৰেট কৰিছিল পাকিস্তান ডে 27 মাৰ্চ 1947 ঠিক আছে আৰু তাৰ পিছত ওভেল প্লান আহিল ওভেল কি আছিল 22 ৰে আছিল ঠিক আছে তো ওভেল 22 ৰে আছিল সেই সময় আৰু লৰ্ড ওভেল was the first introduced during Shimla conference 1945 ঠিক আছে আৰু এইটো ওভেল প্লানত কি লিখা আছিল যে এইটো এড্ৰেছ কৰিব ইণ্ডিয়া's growing demand for self governance by restructuring the 22 executive council ঠিক আছে আৰু যত 22 executive council কি কৰা হ'ব আপোনাৰ হিন্দু মুসলিম ক ৰিপ্ৰেজেন্ট কৰা হ'ব ঠিক আছে যেটো ওভেল প্লান আছিল সেইটো আপোনাৰ পাকিস্তান ডিমান্ডৰ কাৰণে কি কৰা নাছিলে সাপোৰ্ট কৰা নাছিলে বা একচেপ্ট কৰা নাছিলে ঠিক আছে তাৰ পিছত এই মাউন্টবেটন প্লান আৰু এই মাউন্টবেটন প্লানত কি কৰা হয় মাউন্টবেটন তাৰ পিছত 22 আৰু মাউন্টবেটন স্পেশালি 22 বনোৱাই পঠোৱা হয় ইণ্ডিয়াত ফৰ দা পাৰ্টিশন ঠিক আছে মাউন্টবেটন ৰুল কৰিবৰ কাৰণে অহা নাই মাউন্টবেটন মেইনলি পাৰ্টিশন বা ট্ৰান্সফাৰ অফ পাৱাৰ ব্ৰিটিছৰ পৰা যে অসম ভাৰতৰ গভৰ্ণমেণ্টক বা ভাৰতৰ এটা ৰেসপন্সিবল গভৰ্ণমেণ্ট বনাই পাৱাৰটো ট্ৰান্সফাৰ কৰিব লাগিব সেই কামৰ কাৰণে কোন আহিছিল মাউন্টবেটন আহিছিল ঠিক আছে তো মাউন্টবেটন এটা প্ল্যান লৈ আহিছিল 1947 আৰু যেটো কি বুলি কোৱা হয় 3rd জুন প্ল্যানস ঠিক আছে আৰু সেই প্ল্যানটো লৰ্ড মাউন্টবেটন আউটলাইন দ্যাট ইন্ডিয়া ওয়াজ টু বি ফার্দার ডিভাইডেড ইনটু ইন্ডিয়া এন্ড পাকিস্তান আর ফার্স্ট টাইম মাউন্টবেটনে কি কৰে যে ইন্ডিয়াক দুটা ভাগত বিভক্ত কৰা হ'ব ওয়ান ইজ ইন্ডিয়া এন্ড আদার ইজ পাকিস্তান আর পাকিস্তানৰ যত মুসলিম মেজরিটি সেইখনক পাকিস্তান বনোৱা হ'ব আৰু হিন্দু মেজরিটি এই যিখন এৰিয়া দিস ইজ ইয়াতে পাকিস্তান আৰু এই পাৰ্টটো মুসলিম মেজরিটি আছিল ইষ্ট বেংগল আৰু হেইটো কি বনোৱা হল ইষ্ট পাকিস্তান ঠিক আছে আৰু বাকি যিবিলাক there will be two nation one is India and another is Pakistan ঠিক আছে ইন্ডিয়া আৰু পাকিস্তান আৰু যিবিলাক প্ৰিন্সলি ষ্টেট আছে যেনেকৈ আপোনাৰ হায়দৰাবাদ ঠিক আছে তাৰ পিছত আপোনাৰ জুনাগড় তাৰ পিছত এইবিলাক যিবিলাক প্ৰিন্সলি ষ্টেট আছে হিহতে নিজে ইন্ডিপেন্ডেন্ট থাকিব পাৰিব বা ইন্ডিয়াত যদি চাই ইন্ডিয়াত জয়েন হ'ব পাৰিব বা পাকিস্তানত চালে পাকিস্তানত জয়েন হ'ব পাৰিব বা জম্মু এণ্ড কাশ্মীৰ এইবিলাক কি আছিল আৰু বহুত আছিল প্ৰিন্সলি ষ্টেট ঠিক আছে সেইবিলাকক অফাৰ দিয়া হৈছিল যে ৰিবেন তোমালোকে নিজে এখন কাউন্ট্ৰি বনাব পাৰিবা কিন্তু ইন্ডিয়া কি কৰিলে লাহে লাহে সবক সৰ্দাৰ বল্লভভাই পটেল লাহে লাহে বুজাই মেলাই সবক কি কৰিলে ইন্ডিয়াৰ লগত মাৰ্জ কৰি দিলে ঠিক আছে তো মাউন্টবেটন প্ল্যান 1947 the plan formulated by Lord Mountbatten outlined that India was to be further divided into India and Pakistan ঠিক আছে there would be a separate constituent assembly for Pakistanor karone bonua hobo Indiar karone ekhon bonua hobo thik ase aru princely states bilak ase would enjoy the liberty to either join India or Pakistan or remain independent thik ase to princely state tini khon asile mainly Jammu Kashmir Junagadh tar pisot apuna Hyderabad ebilake bisarisil independent dokar karone tar pisot India ultimately hiyotok ki kore apuna Indiar logot merge kori diye a separate state of Pakistan would be created thik ase aru boundary commission was to be headed by Radcliffe আৰু Radcliffeক সেই দায়িত্ব দিয়া হৈছিল যে ইন্ডিয়া আৰু পাকিস্তানৰ বাউন্ডাৰীটো বনোৱা আৰু Radcliffe এই বাউন্ডাৰীটো দিছিলে ঠিক আছে এই বাউন্ডাৰীটো বনাইছিলে এইটো আৰু এইটো সেই কাৰণে ইন্ডিয়া পাকিস্তান আৰু ইন্ডিয়া বাংলাদেশৰ যেটো বাউন্ডাৰী হেটো আমি কি বুলি কও Radcliffe লাইন কাৰণ Radcliffeক এই দায়িত্বটো দিয়া হৈছিল কি কৰা দুইখন দেশৰ বাউন্ডাৰী সেটআপ কৰা যে কোনফালে সেই বৰ্ডাৰটো যাব ঠিক আছে আৰু দিস ইজ কল্ড Radcliffe লাইন ঠিক আছে and boundary commission was to be headed by Radcliffe ঠিক আছে partition and independence to August 1947 India's independence act pass কৰে ব্ৰিটিছে আৰু যত হেতু আপোনাৰ ইমপ্লিমেন্ট কৰা হয় from 15 August 1947 আৰু যত আপোনাৰ ব্ৰিটিছৰ যেটো ৰাজত্ব আছিল বা sovereignty আছিল in India হেতু কি কৰা হয় abolish কৰা হয় আৰু dominion of India and Pakistan created দুখন কাউন্ট্ৰি ক্ৰিয়েট কৰা হয় ইন্ডিয়া আৰু পাকিস্তান আৰু দুইখনকে হেড দুইখনৰে এগেইন 22 ৰ কি আছিল ব্ৰিটিছৰ আন্ডাৰ দুইখন কাউন্ট্ৰি পাকিস্তান আৰু ইন্ডিয়াত কি কৰা হয় এজন গভৰ্ণৰ জেনাৰেল নিযুক্তি দিয়া হয় ঠিক আছে গভৰ্ণৰ জেনাৰেল মাউন্টবেটন কিছু সময়ৰ কাৰণে গভৰ্ণৰ জেনাৰেল আছিল তাৰ পিছত সচিদানন্দ সিনহা আমাৰ ইন্ডিয়াৰ গভৰ্ণৰ জেনাৰেল হয় আৰু যেতিয়া ইন্ডিয়া ৰিপাব্লিক হয় 1950 ঠিক আছে তেতিয়া কি হয় ফাৰ্স্ট টাইম প্ৰেসিডেন্ট গভৰ্ণৰ জেনাৰেলটো আতৰাই কি কৰা হয় প্ৰেসিডেন্ট বনোৱা হয় ফাৰ্স্ট প্ৰেসিডেন্ট কোন হয় দ্যাট ইজ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ
become the first president of India? So partition in India. So Pakistan was to be comprised Sindh, British Balochistan, Northwestern Frontier Province, West Punjab and East Bengal. ঠিক আছে, পাকিস্তান এই এরিয়া যদি আমি চাও ইন্ডিয়ার, ইয়াতে আপনার এটা জায়গা আছিল দ্যাট ইজ এই পাঞ্জাবৰ দুটা পাৰ্ট আছিল, এটো হল ওয়েস্ট পাঞ্জাব আৰু ইষ্ট পাঞ্জাব। ঠিক আছে, ডাঙৰ পাঞ্জাবটো কাৰ হাতত গল? আপোনাৰ পাকিস্তানৰ হাতত গল। ঠিক আছে, তাৰপিছত সিন্ধ, এইটো সিন্ধ, তাৰপিছত বলুচিস্তান ইয়াতে বলুচিস্তান, এই বলুচিস্তানখন কাৰ হাতত গল? বালুচ। তাৰপিছত নৰ্থ ৱেষ্টাৰ্ণ ফ্ৰন্টিয়াৰ প্ৰভিন্স, দিস ওয়ান ফ্ৰন্টিয়াৰ প্ৰভিন্স, আৰু এইফালে আপোনাৰ যদি আমি চাও দ্যাট ইজ ইষ্ট বেংগল বা ইষ্ট বেংগল, এইখনক বনোৱা হল ইষ্ট বেংগলক, এইখনো পাকিস্তানৰ আন্ডাৰত গুচি গল। ঠিক আছে, আৰু চৰ্দাৰ বল্লভভাই পেটেল দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ ইন্টিগ্ৰেটেড অল দ্য ষ্টেট বাই 15 আগষ্ট 1947, আৰু যিবিলাক সৰু সৰু প্ৰিন্সলি ষ্টেট আছে সিহঁতক কি কৰিলে? ইউনাইট কৰি পেলালে। ঠিক আছে, কাশ্মীৰ, হায়দৰাবাদ এইবিলাক প্ৰিন্সলি ষ্টেট আছিলে, জুনাগড়, গোৱা পৰ্তুগীজৰ হাতত আছিলে, এণ্ড পণ্ডিচেৰী ফ্ৰেঞ্চৰ হাতত আছিলে। কি কৰিলে গভৰ্নমেণ্ট অফ ইণ্ডিয়াই? কি কৰিলে? হায়দৰাবাদত পুলিচ একশন, কাশ্মীৰত ইনষ্ট্ৰুমেণ্ট অফ এক্সেছন সাইন কৰি গোৱাত পুলিচ একশন কি কৰিলে? ইণ্ডিয়াৰ ভিতৰত মাৰ্চ কৰিলে। ঠিক আছে, সো টু ইণ্ডিয়ান ফেডাৰেশ্যন। ঠিক আছে, এইখিনি আমি ডিসকাস কৰিছো। কিবা ডাউট আছে নেকি? কিবা ডাউট? এনিওয়ান হ্যাভ? ভিডিওটো লাইক কৰিবা। ঠিক আছে, তো আজি আমাৰ টিল ইন্ডিপেন্ডেন্স লৈকে আমি ডিসকাস কৰিলো। ঠিক আছে, নেক্সট ক্লাছত আমি কি ডিসকাস কৰিম? নেক্সট ক্লাছত আমি কিছুমান ব্ৰিটিছৰ যিসকল ভাইসৰয়, তাৰপিছত ব্ৰিটিছৰ যিসকল আপোনাৰ ইম্পৰ্টেণ্ট পাৰ্মানেণ্ট সেটেলমেন্ট, ল্যান্ড ৰেভিনিউৰ কাৰণে যিবিলাক এক্ট আনিছিলে, ল্যান্ড ৰেভিনিউৰ কাৰণে, তাৰপিছত প্ৰেছৰ কাৰণে যিবিলাক এক্ট আনিছিলে, তাৰপিছত এডুকেশ্যনৰ ডেভেলপমেণ্টৰ কাৰণে যিবিলাক কাম কৰিছিলে, সেইখিনি আমি নেক্সট ক্লাছত কি কৰিম? ডিসকাস কৰিম। ঠিক আছে, কিছুমান মিসেলেনিয়াস টপিকস which will be discussed in the next class, আৰু যত আমাৰ কি হ'ব? মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী কি হ'ব? কমপ্লিট হ'ব। মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আমাৰ কি হ'ব? কমপ্লিট হ'ব। আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব, এজ ওয়েল এজ আমাৰ ভিডিওটো লাইক দিব। ঠিক আছে, আৰু কমেন্ট কৰিবলৈ নাপাহৰিব, যত আমি কি হ'ম? মোটিভেশন হ'ম, আৰু আমি কি কৰিম? আপোনালোকৰ কাৰণে এনেকুৱা ফ্ৰী লেকচাৰ সিৰিজ লৈ আহিম। এই হিষ্ট্ৰীটো শেষ হোৱাৰ পিছত কোনটো সাবজেক্টৰ আপোনালোকে ক্লাছ বিচাৰে সেইটো কমেন্টত জনাব, সেই পাৰ্টিকুলাৰ জিএছ টপিকত মই ক্লাছ লৈ আহিম। ঠিক আছে, থ্যাংক ইউ এভৰিওয়ান। আজিৰ ক্লাছটো আমি ইমানতে সমাপ্ত কৰিম। কাৰোবাৰ কিবা ডাউট থাকিলে সুধিব পাৰা কমেন্টত, এতিয়াও ভিডিওটো চলি আছে। আৰু আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব প্লাস আমাৰ টেলিগ্ৰাম চেনেলত জয়েন কৰিব পাৰা। আমাৰ ভিডিওৰ ডেসক্ৰিপশনত লিংক দিয়া আছে, তাত জয়েন কৰিলে আমি কি কৰিম? তাত আমি নোটছখিনি পঠাম। ঠিক আছে, আৰু তাত এই মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী এইবিলাকৰ নোটছ পাই যাবা, প্লাস আমাৰ হোৱাটছআপ গ্ৰুপতো জয়েন কৰিব পাৰা। ঠিক আছে, যত PDF নোটছ আপডেটছ এইবিলাক আমি দি থাকো, আৰু সেইটো লিংক ক'ত আছে? আপোনাৰ ডেসক্ৰিপশনত আছে। ঠিক আছে, থ্যাংক ইউ এভৰিওয়ান।